এতিয়া প্ৰশ্ন উঠিছে কংগ্ৰেছ নিখিখৰ ষড়যন্ত্ৰত নামিছে নেকি বিজেপি ৰাহুল গান্ধীৰ সাংসদ পদ কৰ্তন হোৱাৰ পাছতে উত্থাপন হৈছে এই প্ৰশ্নৰ ইয়াতে শেষ হৈ যাব নেকি ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰ ইন সবকে নাম ইন সব চোৰোকে নাম মোদী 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 কেছে শেষ হ'ব নেকি ৰাহুল গান্ধীৰ ৰাজনৈতিক কেৰিয়াৰ ৰাহুল অবিহনে কোন দিশে কংগ্ৰেছ কংগ্ৰেছ নিশেষৰ ষড়যন্ত্ৰ নেকি বিজেপিৰ এতিয়া ৰাহুল উদ্ধাৰক লৈ কি কৌশল কংগ্ৰেছৰ সুৰাটৰ জিলা দণ্ডাধীশৰ ৰায়দানৰ পিছতে শুকুৰবাৰে সাংসদ পদ খাৰিজ কৰিলে ৰাহুল গান্ধী মানহানিৰ গোচৰত দোষী সাব্যস্ত হোৱাৰ পিছতে লোকসভাৰ সচিবালয়ে খাৰিজ কৰিলে ৰাহুল গান্ধীৰ সাংসদ পদ উচ্চ ন্যায়ালয়ে যদি সকাহ নিদিয়ে তেনেহলে আঠ বছৰলৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিব ৰাহুল গান্ধী সাংসদ পদ খাৰিজৰ পিছত স্বাভাৱিকতে প্ৰশ্ন উঠিছে কি হ'ব ৰাহুল গান্ধীৰ ৰাজনৈতিক ভৱিষ্যত লোকসভা নিৰ্বাচনৰ পূৰ্বে অষ্টমিত হ'ব নেকি কংগ্ৰেছ ইফালে ন্যায়ালয়ৰ ৰায় আৰু লোকসভা সচিবালয়ৰ সিদ্ধান্তৰ পিছত তৎপৰ হৈ পৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব মাতৃ ছোনিয়া গান্ধী ততাতৈয়াকৈ উপস্থিত হৈছেগৈ ৰাহুলৰ বাসগৃহত জ্যেষ্ঠ অধিবক্তাৰ লগতে দলৰ শীৰ্ষ নেতাৰ হৈছে ৰুদ্ধদ্বাৰ বৈঠক হেঁচা প্ৰয়োগ কৰি বিৰোধীক শেষ কৰাৰ ষড়যন্ত্ৰ কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ আই চি চিৰ সভাপতি মালিকাৰ্জুন খাৰ্গে কি ডেমোক্ৰেচি মে কোই বাত না কৰে আৰু উনকে খিলাফ কোই বাত না কৰে ইয়ে উনকি মনশা হে লেকিন হাম ৰুকিংগে নহি হাম আপনি বাত কো ৰখতে জায়েঙ্গে লড়তে জায়েঙ্গে আৰু দেশ বচানে কে লিয়ে ডেমোক্ৰেচি বচানে কে লিয়ে সংবিধান বচানে কে লিয়ে পুরি পুরি কোশিশ হাম সবি লোক মিলকে করেঙ্গে আন এজন জ্যেষ্ঠ নেতা অভিষেক মানু সিংভিয়ে লোকসভার সচিবালয় সাংসদ পদ খারিজ করিব নোৱাৰে বুলি সংবাদমেলত স্পষ্ট করে দিছে অন্যতম জ্যেষ্ঠ নেতা জয়রাম রমেশে গণতন্ত্রের উপর কুঠারাঘাত আর বিজেপির প্রতিশোধ পরায়ণ রাজনীতি বলে মন্তব্য করেছে আন আন শীর্ষ নেতাই বিজেপির আক্রোশমূলক রাজনীতিক তীব্র ককর্থনা করে ইয়ার উত্তর দেশবাসী দিব বলে প্রতিক্রিয়া প্রকাশ করেছে ইফালে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰাৰ পিছত অসম কংগ্ৰেছতো হৈছে তীব্ৰ প্ৰতিক্ৰিয়া ইয়াত বিজেপিৰ গভীৰ ষড়যন্ত্ৰ বুলি মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতাসকলে আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ প্ৰকৃততে যিবিলাক কথা আমি আলোচনা কৰিব পাৰিব লাগে যিবিলাক কথা সংসদত চৰকাৰে উত্তৰ দিব পাৰিব লাগে আজি উত্তৰ দিবলৈ তেওঁলোকে টান পাইছে কাৰণেই সংসদত অচলাৱস্থা কৰি আছে বিজেপি দলে তেওঁলোকে এটা ষড়যন্ত্ৰত লিপ্ত হৈছে ভাবিছে যে সংসদৰ পৰা যদি তেওঁক বাহিৰত ৰাখিব পাৰি তেতিয়া তেওঁৰ কণ্ঠ ৰুদ্ধ কৰিব পৰা যাব মই নিশ্চিত যে ৰাহুল গান্ধী ডাঙৰীয়া সদনৰ ভিতৰত থাকক বা নাথাকক তেখেতে কেতিয়াও আপোচ নকৰে ৰাজ্য দেশখনৰ স্বাৰ্থত দেশৰ জনগণৰ স্বাৰ্থত যিখিনি প্ৰকৃত স্বৰূপ বিজেপিৰ সেই স্বৰূপখিনি উদঙাই দিয়াত ৰাহুল গান্ধী ডাঙৰীয়াৰ সংগ্ৰাম যে অব্যাহত থাকিব সেই কথা নিশ্চিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলেও সমগ্ৰ বিষয়টো নিৰ্ভৰ উচ্চ ন্যায়ালয়ৰ মজিয়া ত্ৰিশ দিনৰ ভিতৰত চুৰট আদালতৰ ৰায়ক প্ৰত্যাহ্বান জনাই দোষমুক্ত হ'ব লাগিব ৰাহুল গান্ধী ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডে উচ্চ ন্যায়ালয়ত আপীল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যদি উচ্চ ন্যায়ালয়ে নিম্ন আদালতৰ ৰায় বাহাল ৰাখে তেনেহলে ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুৱাই নহয় দুবছৰ কটাব লাগিব কাৰাৰুদ্ধ জীৱন এনে অৱস্থা হলে স্বাভাৱিকতে গভীৰ সংকটত পৰিব কংগ্ৰেছ অৱশ্যে আবেগৰ ঢৌৱেও 2024ৰ নিৰ্বাচনত সহায় কৰিব পাৰে কংগ্ৰেছক যদিও সাংসদ হ'ব নোৱাৰিব ৰাহুল গান্ধী ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট